এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম এড্ৰেছ টেগ কেনেকৈ ফিল আপ কৰিব লাগে, পুলিং এজেণ্ট এণ্ট্ৰি পাছ কেনেকৈ ফিল আপ কৰিব লাগে, তাৰপিছত স্পেচিয়েল টেগ কেনেকৈ ফিল আপ কৰিব লাগে আৰু গ্ৰীণ পেপাৰ চিল কেনেকৈ আমি টুকি ৰাখিব লাগে, কেনেকৈ ইয়াৰ লগত জড়িত কাম সম্পাদন কৰিব লাগে আৰু পিংক পেপাৰ চিলত আমি কি কি কাৰ্য কৰিব লাগে ইত্যাদি সকলো তথ্য এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰম্ভণিতে মই লৈছোঁ এড্ৰেছ টেগ। এড্ৰেছ টেগ চিউত লাগে, বিউত লাগে, ভিভিপেটত লাগে। এড্ৰেছ টেগ আপোনাৰ কমেও 10টা নহ'লে 12টা ব্যৱহাৰ হ'ব পাৰে। এই সম্পূৰ্ণ বস্তু আপুনি আগদিনাখনেই লিখি থ'ব পাৰে। এনেকৈ আপোনালোকে এড্ৰেছ টেগ পাব। আৰম্ভণিত পাব চিৰিয়েল নাম্বাৰ বুলি, সেইটো অলৰেডি প্ৰিণ্টেড থাকে, তাত চিৰিয়েল নম্বৰ এটা থাকিব। তাৰপিছত লোকসভা বিধানসভা চুনাও, হয়তো লোকসভাৰ হ'ব পাৰে, বিধানসভাৰ হ'ব পাৰে। লোকসভা হ'লে লোকসভাত টিক, বিধানসভা হ'লে বিধানসভাত টিক। ইলেকশ্যন টু দ্য লোকসভা / বিধানসভা। তাৰপিছত আপোনালোকৰ বাবে ডেছ এটা থাকিব। তাৰপিছতে তাত আপোনালোকে LAC নামটো লিখিব লাগিব, যোনটো LACত আপোনালোকে পঢ়িছে, ফ্ৰম ডেছ পাৰ্লিয়ামেণ্টাৰী / এছেম্বলি কনষ্টিটুৱেঞ্চি। তাৰপিছত BU/CU ভিভিপেট নাম্বাৰ বুলি পাব। যোনটোৱে নহওক কিয়, যোনটোৱে নাম্বাৰটো আপোনালোকে লৈছে সেই নাম্বাৰটোৱে ইয়াত লিখিব লাগিব। এতিয়া চাওক, মই ধৰিলোঁ ইয়াত ভিভিপেটৰ নম্বৰটো ল'লোঁ, তো ইয়াত মই ভিভিপেটৰ নম্বৰ লিখিলোঁ। তাৰপিছত মই ইয়াত CUটো ল'লোঁ, তো CU নাম্বাৰটো ইয়াত লিখিম। BUটো ল'লোঁ, তো ইয়াত BU নাম্বাৰটো লিখিম। ঠিক আছে। ঠিক তেনেকৈ যদি আমি তললৈ যাওঁ, তললৈ আমি লিখিব লাগিব যে আমাৰ য'ত আমি পষ্টিং পাইছোঁ আৰু সেইদিনাখনৰ বাবে পলিং ষ্টেচনৰ নাম্বাৰ, চিৰিয়েল নাম্বাৰ এণ্ড নেম অফ পলিং ষ্টেচন। ইয়াৰ আপুনি চিৰিয়েল নাম্বাৰটো লিখিব কিমান হয়, তাৰপিছত ইয়াত আপোনালোকে পুলিং ষ্টেচন নাম্বাৰটো লিখিব। ইয়াত মই লিখি দিম আৰু কিবা এটা। ঠিক আছে, আপোনালোকৰ যিটো হয় ইয়াত লিখি দিব। তাৰপিছতে ডেট অফ পোল, মতদান কা দিনাংক, যিদিনাখন পুলিং হৈছে সেইদিনাখনৰ ডেট ইয়াত লিখি দিব। ইমানটো লিখি দিয়াৰ পিছতেই আপোনালোকৰ এড্ৰেছ টেগটো ফিনিছ হৈ গ'ল। এড্ৰেছ টেগটো বিউ চাগে 4টামান লাগিব, CUত 4টামান, ভিভিপেট 4টামান, তেনেকুৱাকৈ সেইটো নিজৰ পৰিস্থিতি মতে চাই ল'ব। তাৰপিছত এইটো লিখি দিয়াৰ পিছত ইয়াত আপোনালোকৰ যিটো প্ৰিচাইডিং অফিচাৰৰ ডিষ্টিংগুইছিং মাৰ্ক থাকে সেইটো ইয়াতে মাৰি দিব। তাৰপিছত ইয়াত যিটো ইয়াত আপোনালোকে এটা কিবা পাব, এইটো কি বুলি কয়, সৰু মৰু এটা ৰছী ভৰাব পৰা। সেইটো ৰছীটো আপোনাক দিবই, বগা ৰছী ওলমাবলৈ। সেই ৰছীটো আগতীয়াকৈ কাটি থৈ দিব, যাতে ডাইৰেক্ট আপোনালোকে নেক্সট দিনাখন লগাব পাৰে। ঠিক আছে, এতিয়া আমি আগবাঢ়ি আমি এতিয়া আহি পাইছোঁহি এণ্ট্ৰি পাছ। পুলিং এজেণ্টসকলক আমি এণ্ট্ৰি পাছ দিব লাগে, আপোনালোকে জানে। গতিকে যিয়ে নাম থাকক, ইয়াত বোলে নেম অফ দ্য পুলিং এজেণ্টৰ নাম যি হওক ইয়াত আপোনালোকে লিখি দিব। কেণ্ডিডেট নেম, যিটো কেণ্ডিডেট হয় আৰু, ধৰি লওক হিমন্ত বিশ্ব শৰ্মা বা কেণ্ডিডেট ৰূপজ্যোতি কুৰ্মী, আপোনালোকৰ ঠাইত যি কেণ্ডিডেট নহওক কিয় সেই কেণ্ডিডেটৰ নাম ইয়াতে ভৰাই দিব লাগিব। তাৰপিছত পুলিং ষ্টেচন নাম্বাৰটো, কিমান পুলিং ষ্টেচন নাম্বাৰ হয় সেইটো। তাৰপিছত আহিল পুলিং ষ্টেচন নেম। পুলিং ষ্টেচন নেমটো ইয়াত লিখিব লাগিব, যিয়ে হওক। ইয়াৰ পৰা কপি নকৰিব, এইটো জাষ্ট মই আপোনাক উদাহৰণৰ কাৰণেহে দিছোঁ, চেম্পল কপি। এইটো মই আপোনালোকক এডুকেশ্যন পাৰপছৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। ইয়াত পুলিং ষ্টেচন নেম ভৰাব আৰু ডিষ্টিংগুইছিং মাৰ্কটো এই ডিষ্টিংগুইছিং মাৰ্কটো ইয়াতে লগাই দিব। ইয়াত প্ৰিচাইডিং অফিচাৰৰ ছিগনেচাৰ, মোৰ চাইন ইয়াতে মৰা আছিল, প্ৰিচাইডিং অফিচাৰৰ ছিগনেচাৰ মাৰিব ইয়াত। তাৰপিছতে সেইটো লগাই দিব, ছিগনেচাৰ প্ৰিচাইডিং অফিচাৰ। তাৰপিছত ইয়াত পাব হোল্ডাৰ ছিগনেচাৰ। হোল্ডাৰ ছিগনেচাৰ মানে বুজি পাইছে নহয়, যাক আপুনি ইছ্যু কৰিছে তেওঁৰ ইয়াতে ছিগনেচাৰ আপুনি ল'ব লাগিব। তাৰ বাহিৰে আপোনাৰ আহিল স্পেচিয়েল টেগ। স্পেচিয়েল টেগ বহুতকেইটা দিয়ে, গতিকে স্পেচিয়েল টেগ যোনটোৱে নিদিয়ক কিয়, মানে 3টা দিব বা 3টাতকৈ বেছিও দিয়ে। আপোনাক যিটো আপোনাৰ বাবে যিটো দিছে
মানে আপুনি যোনটো ব্যৱহাৰ কৰিছে সেইটো টুকি ৰাখিব ঠিক আছে এনেকৈ CU নাম্বাৰ বুলি ইয়াত পাব CU নাম্বাৰ ইয়াত আপোনালোকে আপোনাক দিয়া CU নাম্বাৰটো লিখিব তাৰপিছতে ইয়াৰ পিছফালে আপোনাৰ চাইন থাকিব আৰু পুলিং এজেণ্টৰ চাইন থাকিব আপোনাৰ ডিষ্টিংগুইছিং মাৰ্কটো ইয়াতে মাৰি দিব সিমানে সেইটো হৈছে স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছত আহিল পিংক পেপাৰ চিল এনেকৈ পিংক পেপাৰ চিল পাব আপোনালোকে ঠিক আছে গতিকে পিংক কালাৰৰ পিংক পেপাৰ চিল ইয়াত আপোনাৰ পুলিং এজেণ্টৰ ছিগনেচাৰ আপোনাৰ ছিগনেচাৰ ডিষ্টিংগুইছিং মাৰ্ক ভৰাব আৰু ইয়াত থকা নম্বৰটো টুকি ৰাখিব পাৰে এনেকুৱা টাইপ তাৰপিছত আহি গ'ল আমাৰ কিবা গ্ৰীণ পেপাৰ চিল বা পেপাৰ চিলো কয় এয়া হৈছে পেপাৰ চিল গতিকে এই পেপাৰ চিলটো আপোনালোকে যোনটোৱে ব্যৱহাৰ কৰে 3টা 4টা যেটাই নিদিয়ক কিয় যোনটোৱে ব্যৱহাৰ কৰে সেইটো তাৰ মানে যিটো চিৰিয়েল নাম্বাৰটো এইটো টুকি ৰাখিব ধৰি লওক ইয়াত দিয়া আছে চিৰিয়েল নাম্বাৰ ইয়াতো দিয়া আছে চিৰিয়েল নাম্বাৰ গতিকে চিৰিয়েল নাম্বাৰটো টুকি ৰাখিব বুজিছেনে যদি টুকি ৰাখে তেতিয়া আপোনাৰ চিন্তা নাই আৰু যোনটো ব্যৱহাৰ কৰে সেইটো আৰু ডাইৰেক্ট আৰু ব্যৱহাৰ কৰি দিব A আৰু B থাকে আজিকালি আৰু ইয়াতো আপোনাৰ ছিগনেচাৰ পুলিং এজেণ্টৰ ছিগনেচাৰ আৰু ডিষ্টিংগুইছিং মাৰ্কটো মাৰি দিব তো এইকেইটাই মূল কথা মই আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে কেনেকৈ আপোনালোকে এড্ৰেছ টেগ স্পেচিয়েল এড্ৰেছ টেগ তাৰপিছত গ্ৰীণ পেপাৰ চিল বা অনলি পেপাৰ চিল আৰু পিংক পেপাৰ চিলৰ লগত জড়িত কাৰ্যবোৰ কেনেকৈ কৰিব এই ভিডিঅ'টি মই শিক্ষামূলক উদ্দেশ্যৰ বাবেহে প্ৰস্তুত কৰিছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'ৰ দ্বাৰা উপকৃত হ'ব ধন্যবাদ প্ৰিয় দৰ্শক এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যদি আপোনালোকে BEd পঢ়িব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে BEd এণ্ট্ৰেন্স দিব লাগিব আৰু 2024 চনৰ মতে BEd CET কেতিয়া হ'ব আৰু ইয়াৰ বাবে কি এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকিব পৰীক্ষাত কি প্ৰশ্ন সুধিব পাৰে ইত্যাদি সকলো তথ্য আপোনালোকক এই ভিডিঅ'টিৰ দ্বাৰা জনাবলৈ চেষ্টা কৰিম ইনফৰমেশ্যন ৰিগাৰ্ডিং দ্য Common Entrance Test BEd CET 2024 and the BEd program of Dibrugarh University. The 2-year BEd program of Dibrugarh University is offered by the NCTE recognized secondary teacher education institutions affiliated to / recognized by Dibrugarh University. Duration of the program 2 বছৰ হ'ব 4টা সেমিস্টাৰ মুঠ থাকিব eligibility criteria for admission eligibility criteria for admission to the 2-year BEd program of Dibrugarh University shall be as follows candidate with at least 50% marks থাকিব লাগিব aggregated মানে মুঠ either in the bachelor degree হলেও হ'ব and or in the master's degree in sciences নহলে master degree হলেও হ'ব সায়েন্সৰ হলেও হ'ব social scienceৰ হলেও হ'ব humanities-ৰ হলেও হ'ব আৰু নহলে bachelor's degree in engineering technology of Dibrugarh University আৰু নহলে ইঞ্জিনিয়াৰিং বা টেকনলজি বিভাগত কৰা হলেই হ'ব খালি মাষ্টাৰ ডিগ্ৰীত আপোনাৰ 55% মাৰ্কছ থকাটো বাধ্যতামূলক বা ইয়াৰ সমপৰ্যায়ৰ গ্ৰেড থাকিব লাগিব আৰু যদি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইঞ্জিনিয়াৰিং বা টেকনলজি কৰিছে তেতিয়াহ'লে স্পেচিয়েলাইজেশ্যন থাকিব লাগিব সায়েন্স আৰু মেথমেটিক্সত ইয়াৰ বাহিৰে ইয়াত কৈছে যে candidate must clear the BEd common entrance test conducted by Dibrugarh University for that academic session BEd common entrance test আপুনি পাছ কৰিব লাগিব ৰিলেক্সেশ্যন দিয়া হ'ব 5% বা ইয়াৰ সমপৰ্যায়ৰ গ্ৰেড SC ST OBC MOBC PWD কেণ্ডিডেট সকলক 5% ৰিলেক্সেশ্যন দিয়া হ'ব আৰু 5 বছৰ ৰিলেক্সেশ্যন দিয়া হ'ব having a minimum of 5 years teaching experience in a school recognized at least up to the 10th standard by the Board of Secondary Education আৰু 5% ৰিলেক্সেশ্যন দিয়া হ'ব যি 5 বছৰ টিচিং এক্সপিৰিয়েঞ্চ আছে ক্লাছ 10 লৈকে সেৱাৰ অধীনত আৰু খালি কেণ্ডিডেটে এনি ওৱানহে ৰিলেক্সেশ্যন ল'ব পাৰিব যদি বিলংগিং টু SC ST OBC MOBC PWD হয় তেতিয়াহ'লে তলৰটো B টো
নোৱাৰে ল'বলৈ বা বোলে তলৰটো লৈছে ওপৰটো ল'ব নোৱাৰে ৰিজাৰ্ভেশ্যন চিষ্টেমটো গভৰ্ণমেণ্টৰ মতেই হ'ব ক্ৰাইটেৰিয়া ফৰ এডমিশ্যন কেনেকুৱা হ'ব কমন এণ্ট্ৰেঞ্চ টেষ্টটো 70 মাৰ্কৰ থাকিব আৰু কেৰিয়াৰ পাৰফৰ্মেঞ্চ 30 মাৰ্ক ধৰা যাব HSLC HS ফাৰ্ষ্ট আৰু ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰী নহ'লে মাষ্টাৰ ডিগ্ৰী 10% ধৰা হ'ব HSLC বা HS বা বেচেলাৰ ডিগ্ৰী বা মাষ্টাৰ ডিগ্ৰীত মানে যদি এজন ষ্টুডেণ্টে if a student gets 53% in the first degree examination major/aggregate his her career performance marks in that examination will be তো তেওঁৰ মাৰ্কছটো হ'ব 5.3 ইয়াৰ বাহিৰে online registration for submission of application form will begin from 1 May 2024 তাৰিখৰ পৰা অনলাইন আৰম্ভ হ'ব শেষ হ'ব 30 মে'ত 11:55 লৈকে থাকিব ৰাতি ক'ত কৰিব পাৰিব এপ্লাই www.dibru.ac.in ইয়াত পাৰিব ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ সকলো তথ্য দিব লাগিব OTPৰ দ্বাৰা ভেৰিফাই কৰিব লাগিব আৰু যি খোজে ডকুমেণ্ট সেইবোৰ দিব লাগিব তাৰ বাহিৰে পে নাও এণ্ড ছাবমিট দ্য এপ্লিকেশ্যন বুলি এটা অপশ্যন পাব তাত 950 টকা জমা দিব লাগিব তাৰ বাহিৰে এণ্ট্ৰেন্সত কি প্ৰশ্ন পাব পাৰে ভিতৰত আহিল জেনেৰেল ইংলিছ 15 মাৰ্কছ পাব টোটেল 70 মাৰ্কছ জেনেৰেল নলেজ 25 মাৰ্ক টেষ্ট অফ ৰিজনিং 10 মাৰ্কছ নিউমেৰিকেল এবিলিটি 10 মাৰ্কছ টিচিং এপ্টিটিউড 10 মাৰ্কছ টেষ্টটো হ'ব আপোনাৰ 1 ঘণ্টা 30 মিনিট 11টা বজাৰ ৰাতিপুৱাৰ পৰা 12:30 দুপৰীয়ালৈকে আপোনাৰ পৰীক্ষা হ'ব কেণ্ডিডেটক OMR চিট প্ৰভাইড কৰা হ'ব তাৰ মানে অনলাইন পৰীক্ষা নহয় কমপ্লিট অফলাইন পৰীক্ষা টেষ্ট বুকলেট দিয়া যাব OMR চিটত আপোনালোকে ফিল আপ কৰিব লাগিব ভালকৈ গোল কৰা যিটো সেইটো হৈছে OMR চিট পৰীক্ষা চেণ্টাৰ অসমত ডিব্ৰুগড়ত আছে যোৰহাট গোলাঘাট লখিমপুৰ ধেমাজি তিনচুকীয়া ঢকুৱাখানা শিৱসাগৰ এইকেইটা ঠাই ইয়াৰ বাহিৰে আপোনাৰ BHCত এপ্লিকেশ্যন ফৰ্ম এপ্লাই কৰোঁতে 1 কালাৰ্ড পাছপৰ্ট সাইজ ফটোগ্ৰাফ লাগিব এটা কালাৰ্ড পাছপৰ্ট সাইজ ফটোগ্ৰাফ লাগে চিগনেচাৰ অফ দ্য কেণ্ডিডেট লাগে পুনৰ কৈ দিছোঁ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 1 মে'ৰ পৰা লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম হ'ব 30 মে' আৰু ডেট অফ BHCA 2024 আৰু এণ্ট্ৰেন্সটো পাতিব 13 জুলাই তাৰিখে ৰিজাল্ট দিব ডেট ফৰ ডিক্লেৰেশ্যন অফ দ্য ৰিজাল্ট 25 জুলাই তাৰ মানে আগষ্টলৈকে আপোনালোকে এপ্লাই কৰিব লাগিব কোনটো কলেজত আপোনালোকে পাব সেইটো নিশ্চিত হৈ যাব গতিকে তাৰ বাবে আপোনালোকে আগতীয়াকৈ এপ্লাই কৰিব আৰু এটা কথা ইয়াত কৈছে যে the venues of the test centers shall be notified later on candidates are advised to visit the Dibrugarh University website frequently to get their test venues আৰু আপুনি কোনটো টেষ্ট চেণ্টাৰত পাইছে সেইটো আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট তাত পাই যাব সেইবাবে আপোনালোকক ফ্ৰিকুৱেণ্টলি ভিজিট কৰি থাকিবলৈ কৈছে এইকেইটাই মূল কথা ইয়াত এটা ইম্পৰ্টেণ্ট নোট বুলি কৈছে The university shall not verify the eligibility of a candidate at the time of receiving their application forms and issuing admit card to them. The candidates not fulfilling the minimum eligibility criteria shall not be debarred from appearing the BHCA 2024. However, their candidature shall not be considered at the time of admission to the B.Ed programs conducted by Dibrugarh University and its affiliated colleges. Hence, the intending candidates are requested to ensure themselves regarding fulfillment of the minimum eligibility for admission into the B.Ed program. ইয়াত কৈছে যে যেতিয়া আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰা আৰু এক্সাম দিয়ালৈকে বিভিন্ন ধৰণৰ আপোনাৰ মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া এই বস্তুটো ভেৰিফাই কৰি ইউনিভাৰ্চিটিয়ে নাচায় কিন্তু যেতিয়া আপুনি এপ্লাই কৰিব তেতিয়াহ'লে চাব সেইবাবে আগতীয়াকৈ যাতে আপুনি সকলো বস্তু ক্লিয়াৰ কৰি থয় এই কথাটো কিন্তু এবাৰ চাই ল'বলৈ দিছে আৰু এটা কৈছে
Candidates who have appeared in the degree final examinations are eligible for appearing in the BHCA 2024. However, admission of such candidates shall be considered as purely provisional and they shall have to submit the degree qualifying documents within the stipulated time. তাৰপিছত কৈছে যদি আপুনি এতিয়া 6th সেমিষ্টাৰত বা ফাইনেল ইয়াৰত আছে তেতিয়াও আপুনি এপ্লাই কৰিব পাৰিব, কিন্তু আপোনাৰ কেণ্ডিডেটৰ আপোনাক তেতিয়ালৈকে পাৰ্মানেণ্ট বুলি ধৰা নহ'ব যেতিয়ালৈকে আপুনি ডিগ্ৰীৰ ফাইনেল ডকুমেণ্টটো জমা নিদিয়ে। তাৰো এটা নিৰ্দিষ্ট টাইম থাকিব, সেই টাইমৰ আণ্ডাৰতহে আপুনি সেই কাৰ্যটো কৰিব লাগিব। এইকেইটাই মূল কথা। আশা কৰোঁ এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত হোৱা বিভিন্ন BEd কলেজত BEd এডমিশ্যনৰ বিষয়ে গম পালে আৰু BHCAত কমন এণ্ট্ৰেন্স টেষ্টনো কি, ইয়াত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে তাৰ বিষয়ে গম পালে আৰু 2024ত কেতিয়াৰ পৰা কেতিয়ালৈকে এডমিশ্যন হ'ব, কেতিয়াৰ পৰা কেতিয়ালৈকে এণ্ট্ৰেন্স হ'ব, সকলো কথা গম পালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক নটাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ভোট দিছে তেতিয়াহ'লে ভোট দিয়া সময়ত যিটো বেলটত আপোনালোকে টিপে, বেলট ইউনিট বুলি কয় ইলেকশ্যন কমিশ্যনৰ ভাষাত, সেই বেলট ইউনিটত একেবাৰে অন্তিম যিটো বেলট থাকে তাক নটা বা নন অফ দ্য এবভ বুলি কয়। এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে নটাৰ ইতিহাসনো কি ভাৰতবৰ্ষত আৰু নটা কিমান পাৱাৰফুল হয় বা কিমান পাৱাৰফুল হ'বলৈ গৈ আছে ইন ফিউচাৰ, তাৰ বিষয়ে মই কিছু কথা অৱলোকন কৰিবলৈ চেষ্টা কৰিম। নটা মানেতো গম পাই যে উপৰোক্ত যিমানবোৰ আছে অপশ্যন, মই কোনোটো অপশ্যনতে সুখী নহয়। সেয়া হৈছে নটা, আৰু নটাই আমাৰ ৰিজেকশ্যনটো মানে স্পষ্টকৈ দেখায়। আমি ওপৰত থকা গোটেইকেইটা কেণ্ডিডেটক ৰিজেক্ট কৰিছোঁ। সেই ৰিজেকশ্যনটো বা সেই ডিচেণ্টটোক নটাই খুব ভালকৈ আমাৰ মানে প্ৰকাশ কৰে। ভাৰতবৰ্ষত 2023 চনৰ ইলেকশ্যনৰ পৰা নটা আৰম্ভ কৰা হৈছিল, যাতে গণতন্ত্ৰত সকলো ধৰণৰ মত যাতে প্ৰকাশ কৰিব পৰা যায়, তাৰ বাবে নটা ইলেকশ্যন কমিশ্যনে আনিছিল উইথ দ্য অৰ্ডাৰ অফ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। আৰু এই ঘটনাটো সংঘটিত হৈছিল PUCL ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছৰ দ্বাৰা। আৰু এই কেছৰ দ্বাৰা কোৱা হৈছিল যে 2023 বৰ্ষৰ পৰা নটা অপশ্যনটো ভাৰতীয় ইলেকশ্যনত দিব লাগে। আৰম্ভণিত নটা ব্যৱহাৰ কৰা হৈছিল ছত্তীশগড়ত, মিজোৰামত, ৰাজস্থানত, মধ্যপ্ৰদেশত আৰু ইউনিয়ন টেৰিটৰী অফ দিল্লীত। এতিয়া আমি আহোঁ যে নোটা অকল আমাৰ ভাৰতবৰ্ষতে হয় নেকি? তেনে নহয়। নোটা আৰ্জেণ্টিনা, বেলাৰুছ, বেলজিয়াম, বুলগেৰিয়া, কানাডা, কলম্বিয়া, ফ্ৰান্স, ইণ্ডোনেছিয়া, নৰৱে', নেদাৰলেণ্ড, নৰ্থ কোৰিয়া, ছুইজাৰলেণ্ড, স্পেইন, মংগোলিয়া, ইউনাইটেড ষ্টেট অফ নেভাডা, ছুইজাৰলেণ্ড, উৰুগুৱে ইত্যাদি বিভিন্ন দেশত, ইণ্ডোনেছিয়া, বিভিন্ন দেশত নটাৰ বাবেও বেলট পেপাৰ ইছ্যু কৰা হয়। আৰু অফ লেট বাংলাদেশতো নটা ব্যৱহাৰ কৰা হৈছিল। এতিয়া কথা হ'ল, যদি ইলেকশ্যনত নটাই বেছি ভোট পায় তেতিয়া কি হ'ব? বৰ্তমান 2024 চনত সুপ্ৰিম কোৰ্টত এটা কেছ চলি আছে ইয়াক লৈ, যে যদি নটাই যদি আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই সমষ্টিত বা সেই কনষ্টিটুৱেঞ্চিত যিসকল কেণ্ডিডেটে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকৰ কি হ'ব? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে বৰ্তমানলৈকে যি ছেকেণ্ড হাইয়েষ্ট ভোট পাইছে নোটাৰ পিছত, তেওঁক
উইনিং কেণ্ডিডেট ডিক্লেৰেশ্যন কৰা হয় বা তেওঁক মানে উইনাৰ, তেওঁক বিজেতা হিচাপে ধৰা হয়। কিন্তু এই যিটো পৰিস্থিতি, এই পৰিস্থিতিক প্ৰত্যাহ্বান জনাইছিল আৰু সেই প্ৰত্যাহ্বান জনোৱা ব্যক্তিয়ে কৈছিল সুপ্ৰিম কোৰ্টত যে যদি নটাই আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই ছেকেণ্ড যি মানে হাইয়েষ্ট ভোট পাইছে তেওঁক কেনেকৈ আমি উইনাৰ কৰিব পাৰোঁ। তেতিয়াহ'লে নোটা থকাৰ কি প্ৰয়োজন আছে? নোটাৰ একো প্ৰয়োজনে নাই নোটা। যদি নোটা থকা পিছতো ছেকেণ্ডজনে যদি বেছি ভোট পালে, মানে নোটাৰ পিছত ছেকেণ্ড হাইয়েষ্ট ভোট, তেতিয়াহ'লে নোটাৰ কি প্ৰয়োজন? নোটাৰটো একো প্ৰয়োজনে নাছিল। আৰু মানুহৰ যিটো ডিচেণ্ট মানুহে দেখুৱাইছিল যে আমি এই দুটা কেণ্ডিডেটক আমি কাকোৱে নাই বিচৰা, এ হ'ব পাৰে, বি হ'ব পাৰে, আমি কাকোৱে নাই বিচৰা, আমি নোটা মুঠতে দুজন কেণ্ডিডেটক আমি বিচৰাই নাই। তেতিয়াহ'লে সেই নোটাৰ ভেলুটো ক'ত থাকিল? সেই সমস্যাক বা সেই পৰিস্থিতিক যুঁজিবলৈ সুপ্ৰিম কোৰ্টে কৈছে যে অনাগত দিনত তেওঁলোকে এটা ভাল ভাৰ্ডিক্ট দিব। ইয়াৰ বিষয়ে কেছ চলি আছে আৰু তেওঁলোকে কৈছে যে যদি ইন ফিউচাৰ প্ৰয়োজন হয় তো তেনে সমষ্টিত পুনৰ ৰিপ'ল কৰা যাব, পুনৰ ইলেকশ্যন কৰা যাব, যিটো সমষ্টিত নটাই আটাইতকৈ বেছি ভোট পাইছে। নটাই যদি বেছি ভোট পাইছে তেতিয়াহ'লে ৰিপ'ল হ'ব, পুনৰ ৰিপ'ল কৰা হ'ব। আৰু তেনে কিন্তু অলৰেডি কৰিছে কিছুমান ঠাইত, যেনে নিউ দিল্লীতো কৰিছে বুলি গম পাওঁ। তাৰপিছতে হাৰিয়ানা, ৰাজস্থান ইত্যাদি জেগাত নটাই যদি বেছি ভোট পায় পুনৰ ৰি-ইলেকশ্যন বা ৰিপ'ল কৰা হয় বুলি কোৱা হৈছে। এতিয়া আমি আহোঁ অন্যান্য কথালৈ, আৰু সেই কথাটো হ'ল যে ইয়াত কৈছে যে ইফ নটা ৰিচিভছ দ্য হাইয়েষ্ট নাম্বাৰ অফ ভোটছ, ৰি-ইলেকশ্যন শুড বি হেল্ড ইন ডেট কনষ্টিটুৱেঞ্চি উইথ নিউ এণ্ড ফ্ৰেছাৰ্ছ কেণ্ডিডেট অৰ ডেট কনষ্টিটুৱেঞ্চি শুড বি ৰুলড বাই দ্য গভৰ্ণৰ। আৰু এটা কথা কৈছিল যে যিহেতু সেই দুজন কেণ্ডিডেটক মানুহবোৰে বিচৰাই নাই বিচৰাৰ কাৰণে নোটাক ভোট দিছে, তেতিয়াহ'লে এনেকুৱাও এটা প্ৰভিজন আনিব পৰা যায় নেকি যে সেই কেণ্ডিডেটক আৰু সেই কনষ্টিটুৱেঞ্চিত যাতে আৰু তেওঁলোকে ইলেক্ট হ'ব নোৱাৰে, এটলিষ্ট 5 বছৰ মানৰ কাৰণে বেন কৰিব পৰা যায় নেকি? সেই কথাও কিন্তু চিন্তা চৰ্চা চলিছে, যাতে নোটাৰ যিটো পাৱাৰ বা নোটা অনাৰ যিটো কাৰণ আছিল, সেই কাৰণটোৱে মানে তাৰ মানে ফলাফলটো লাভ কৰিব পৰা যায়। আৰু ইয়াত কৈছে যে নোটাই যদি আটাইতকৈ বেছি ভোট লাভ কৰে তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব তাত, আৰু যদি কিবা কাৰণত নহয় তেতিয়াহ'লে গভৰ্ণৰ ৰুল তাত ইম্প'জ কৰা হ'ব। আৰু যিহেতু এতিয়াৰ ৰুলছৰ মতে যদি নোটা কেণ্ডিডেটে বেছি ভোট পায় তেতিয়াহ'লে ছেকেণ্ড হাইয়েষ্ট ভোট পোৱাকৈ জিকাই দিয়ে, মানে তেওঁলোকে উইনাৰ ডিক্লেৰেশ্যন কৰা হয়। আৰু তেনে ক্ষেত্ৰত আমি এইটো দেখা পাওঁ যে নোটাৰটো একো ছিগনিফিকেঞ্চে নাই, আৰু যিমানে নোটাক ভোট দিও লাভ নাই আমাৰ ডিচেণ্ট দেখাবলৈ, কাৰণ অলৰেডি আমি নিবিচৰা এজনে উইনাৰ হৈ গৈছে। আৰু এনেকুৱা নোহোৱা নহয়, এনেকুৱা ঘটনা কিন্তু হৈছে য'ত নোটাই কিন্তু উইনাৰ হৈছে, কিন্তু নোটা উইনাৰ হোৱা পিছতো কোনো ধৰণে মানে নোটাৰ যিটো ছিগনিফিকেঞ্চ তাক মানে গ্ৰহণ কৰা হোৱা নাছিল। ইয়াত কৈছে যে in the Madhya Pradesh Assembly election conducted in 2018, the difference between the vote share of the BJP and the Congress was just
1%, whereas Nota polled a vote share of 1.4%. 2018 চনৰ মধ্য প্ৰদেশৰ এছেম্বলি ইলেকশ্যনত নটাই 1.4 ভোট পাইছিল আৰু বিজেপি আৰু কংগ্ৰেছে 0.1হে পাইছিল। তাৰমানে মানুহে নটাক ভোট নিদিয়া নহয়। আৰু এটা আছে চাউথ গোৱালিয়ৰ কনষ্টিটুৱেঞ্চিত চিটিং MLA নাৰায়ণ সিং খুচুৱাই 121টা ভোটৰ কাৰণে হাৰিছিল। কাৰ লগত নোটাৰ লগত নোটাই ভোট পাইছিল টোটেল 1550টা। আৰু যদি সকলো নোটা ভোটাৰে যদি তেওঁক ভোট দিয়া হ'লে তেওঁৱে জিকি গ'ল হয় বহুত বেছি মাৰ্জিনেৰে। তেনেকুৱা কথা। আৰু এটা উদাহৰণ ইয়াত দিছে 2014 চনৰ লোকসভা ইলেকশ্যনত 2G স্কেম একিউজ MP এ ৰাজা, তেওঁ DMK কেণ্ডিডেট আছিল, তেওঁ হাৰিছিল AIADMK কেণ্ডিডেটৰ লগত। আৰু তাতো কিন্তু নটা এমাৰ্জ হৈছিল এজ এ থাৰ্ড লাৰ্জেষ্ট ভোট শ্বেয়াৰ। হয়তো মানুহে সেইটো কৰাপ্ট কেণ্ডিডেটক বিচৰা নাছিল, সেইটো দেখাবলৈ সেইটো কৰিছিল। আৰু তেনেকুৱাকৈ 2019 ইণ্ডিয়ান জেনেৰেল ইলেকশ্যনতো 1.04% যিটো ভোটাৰ আছিল তেওঁলোকে নটাত ভোট দিছিল। বিহাৰ, আছাম, মানে আমাৰ অসমতো হৈছিল। অসমতো 2.08% নটা ভোটাৰ ওলাইছিল। তাৰমানে মানুহবোৰে যি কেণ্ডিডেট তেওঁলোকৰ সমষ্টিত উঠিছিল তেওঁলোকক বিচৰা নাছিল। কিন্তু বিচৰা নাছিল যদিও ছেকেণ্ড হাইয়েষ্টক দি দিয়া গৈছিল, সেইবাবে মানে তেওঁলোক উইনাৰ হৈ পৰিছিল। মানে আপুনি নিবিচাৰিলেও বেলেগৰে লাভ হৈ যায়, মানে বেলেগ পাৰ্টিৰে লাভ হৈ যায়। নোটাত থকা নথকাটো একেই কথা। সেইকাৰণে এতিয়াৰ পৰা সেইটো হয় অফিচিয়েলি কোনো ধৰণৰ নটিফিকেশ্যন জাৰি কৰা নাই, কিন্তু এতিয়াৰ পৰা সুপ্ৰিম কোৰ্টে এইটো কোৱা কথা ৰিভিউ কৰি আছে যে অনাগত দিনত যদি নোটাই বেছি ভোট পায় তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব। আৰু নোটাৰ ভেলু কি আপোনালোকে গম পায় যদি আপোনালোকে ইলেকশ্যন ডিউটি কৰিছে। কাৰণ যদি আমি মক পলত নটাক যদি আমি এটা হ'লেও ভোট নিদিওঁ তেতিয়াহ'লে আমাৰ মক পলটো কমপ্লিট নহ'ব। নোটাৰ সেইটো পাৱাৰ থাকে ইলেকশ্যনৰ টাইমতো। আৰু এনেকুৱা বহুতো আমি উদাহৰণ পাইছোঁ য'ত যদি এ পাৰ্টিৰ কেণ্ডিডেট নাহিলে, বি পাৰ্টিৰ নাহিলে, নমিনেশ্যনত খেলি মেলি হ'ল, চিৰ নাহিল, তেতিয়া যদি অকল এজন পাৰ্টিৰে নমিনেশ্যন তাত ভৰা হৈছিল তেওঁকে উইনাৰ ধৰা হয়। তাত নটাৰ কথাই নাহে। মানুহে নিজৰ নটাৰ যিটো মানে অপশ্যন সেইটো ব্যৱহাৰ কৰিবই নোৱাৰে। সেইবোৰৰ পৰা বাচিবলৈও নটাৰ যাতে গুৰুত্বটো বাঢ়ে তাৰ বাবেও মানে চিন্তা চৰ্চা চলি আছে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক নটাৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ভোট দিছে তেতিয়াহ'লে ভোট দিয়া সময়ত যিটো বেলটত আপোনালোকে টিপে, বেলট ইউনিট বুলি কয় ইলেকশ্যন কমিশ্যনৰ ভাষাত, সেই বেলট ইউনিটত একেবাৰে অন্তিম যিটো বেলট থাকে তাক নটা বা নন অফ দ্য এবভ বুলি কয়। এই ভিডিঅ'টিৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে নটাৰ ইতিহাসনো কি ভাৰতবৰ্ষত, আৰু নটা কিমান পাৱাৰফুল হয় বা কিমান পাৱাৰফুল হ'বলৈ গৈ আছে ইন ফিউচাৰ, তাৰ বিষয়ে মই কিছু কথা অৱলোকন কৰিবলৈ চেষ্টা কৰিম। নটা মানেতো গম পায় যে উপৰোক্ত যিমানবোৰ আছে অপশ্যন, মই কোনোটো অপশ্যনতে সুখী নহয়। সেয়া হৈছে নটা। আৰু নটাই আমাৰ ৰিজেকশ্যনটো মানে স্পষ্টকৈ দেখায়। আমি ওপৰত থকা গোটেইকেইটা কেণ্ডিডেটক ৰিজেক্ট কৰিছোঁ। সেই ৰিজেকশ্যনটো বা সেই ডিচেণ্টটোক নটাই খুব ভালকৈ আমাৰ মানে প্ৰকাশ কৰে। ভাৰতবৰ্ষত 2023 চনৰ পৰা 2013 চনৰ নটা আৰম্ভ কৰা হৈছিল, যাতে গণতন্ত্ৰত সকলো ধৰণৰ মত যাতে প্ৰকাশ কৰিব পৰা যায়, তাৰ বাবে নটা ইলেকশ্যন কমিশ্যনে আনিছিল উইথ দ্য সুপ্ৰিম কোৰ্টৰ আদেশত ইণ্ডিয়া। আৰু এই ঘটনাটো সংঘটিত হৈছিল PUCL ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছৰ দ্বাৰা। আৰু এই কেছৰ দ্বাৰা কোৱা হৈছিল যে 2023 বৰ্ষৰ পৰা নটা অপশ্যনটো ভাৰতীয় ইলেকশ্যনত দিব লাগে। আৰম্ভণিত নটা ব্যৱহাৰ কৰা হৈছিল ছত্তীশগড়ত, মিজোৰামত, ৰাজস্থানত, মধ্যপ্ৰদেশত আৰু ইউনিয়ন টেৰিটৰী অফ দিল্লীত। এতিয়া আমি আহোঁ যে নোটা অকল আমাৰ ভাৰতবৰ্ষতে হয় নেকি? তেনে নহয়। নোটা
আৰ্জেণ্টিনা, বেলাৰুছ, বেলজিয়াম, বুলগেৰিয়া, কানাডা, কলম্বিয়া, ফ্ৰান্স, ইণ্ডোনেছিয়া, নৰৱে, নেডাৰলেণ্ড, নৰ্থ কোৰিয়া, ছুইজাৰলেণ্ড, স্পেইন, মংগোলিয়া, ইউনাইটেড ষ্টেট অফ নেভাডা, ছুইজাৰলেণ্ড, উৰুগুৱে ইত্যাদি বিভিন্ন দেশত ইণ্ডোনেছিয়া বিভিন্ন দেশত নটাৰ বাবেও বেলট পেপাৰ ইছ্যু কৰা হয়। আৰু অফ লেট বাংলাদেশতো নটাৰ ব্যৱহাৰ কৰা হৈছিল। এতিয়া কথা হ'ল, যদি ইলেকশ্যনত নটাই বেছি ভোট পায় তেতিয়া কি হ'ব? বৰ্তমান 2024 চনত ছুপ্ৰিম কোৰ্টত এটা কেছ চলি আছে ইয়াক লৈ, যে যদি নটাই যদি আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই সমষ্টিত বা সেই কনষ্টিটুৱেঞ্চিত যিসকল কেণ্ডিডেটে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁলোকৰ কি হ'ব? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে বৰ্তমানলৈকে যি ছেকেণ্ড হাইয়েষ্ট ভোট পাইছে নোটাৰ পিছত তেওঁক উইনিং কেণ্ডিডেট ডিক্লেৰেশ্যন কৰা হয় বা তেওঁক মানে উইনাৰ, তেওঁক বিজেতা হিচাপে ধৰা হয়। কিন্তু এই যিটো পৰিস্থিতি, এই পৰিস্থিতিক প্ৰত্যাহ্বান জনাইছিল আৰু সেই প্ৰত্যাহ্বান জনোৱা ব্যক্তিয়ে কৈছিল ছুপ্ৰিম কোৰ্টত যে যদি নটাই আটাইতকৈ বেছি ভোট পায় তেতিয়াহ'লে সেই ছেকেণ্ড যি মানে হাইয়েষ্ট ভোট পাইছে তেওঁক কেনেকৈ আমি উইনাৰ কৰিব পাৰোঁ? তেতিয়াহ'লে নোটা থকাৰ কি প্ৰয়োজন আছে? নোটাৰ একো প্ৰয়োজনে নাই। যদি নোটা থকা পিছতো ছেকেণ্ডজনে যদি বেছি ভোট পালে, মানে নোটাৰ পিছত ছেকেণ্ড হাইয়েষ্ট ভোট, তেতিয়াহ'লে নোটাৰ কি প্ৰয়োজন? নোটাৰটো একো প্ৰয়োজনে নাছিল। আৰু মানুহৰ যিটো ডিচেণ্ট মানুহে দেখুৱাইছিল যে আমি এই দুটা কেণ্ডিডেটক আমি কাকোৱে নাই বিচৰা, এ হ'ব পাৰে, বি হ'ব পাৰে, আমি কাকোৱে নাই বিচৰা, আমি নোটা মুঠতে দুজন কেণ্ডিডেটক আমি বিচৰাই নাই। তেতিয়াহ'লে সেই নোটাৰ ভেলুটো ক'ত থাকিল? সেই সমস্যা বা সেই পৰিস্থিতিক যুঁজিবলৈ ছুপ্ৰিম কোৰ্টে কৈছে যে অনাগত দিনত তেওঁলোকে এটা ভাল ভাৰ্ডিক্ট দিব। ইয়াৰ বিষয়ে কেছ চলি আছে আৰু তেওঁলোকে কৈছে যে যদি ইন ফিউচাৰ প্ৰয়োজন হয় তো তেনে সমষ্টিত পুনৰ ৰিপ'ল কৰা যাব, পুনৰ ইলেকশ্যন কৰা যাব, যিটো সমষ্টিত নটাই আটাইতকৈ বেছি ভোট পাইছে। নটাই যদি বেছি ভোট পাইছে তেতিয়াহ'লে ৰিপ'ল হ'ব, পুনৰ ৰিপ'ল কৰা হ'ব। আৰু তেনে কিন্তু অলৰেডি কৰিছে কিছুমান ঠাইত, যেনে নিউ দিল্লীটো কৰিছে বুলি গম পাওঁ। তাৰপিছতে হাৰিয়ানা, ৰাজস্থান ইত্যাদি জেগাত নটাই যদি বেছি ভোট পায় পুনৰ ইলেকশ্যন বা ৰিপ'ল কৰা হয় বুলি কোৱা হৈছে। এতিয়া আমি আহোঁ অন্যান্য কথালৈ, আৰু সেই কথাটো হ'ল যে ইয়াত কৈছে যে ইফ নটা ৰিচিভছ দ্য হাইয়েষ্ট নাম্বাৰ অফ ভোটছ, ৰি-ইলেকশ্যন শুড বি হেল্ড ইন দেট কনষ্টিটুৱেঞ্চি উইথ নিউ এণ্ড ফ্ৰেছাৰ্ছ কেণ্ডিডেট অৰ দেট কনষ্টিটুৱেঞ্চি শুড বি ৰুল বাই দ্য গভৰ্ণৰ। আৰু এটা কথা কৈছিল যে যিহেতু সেই দুজন কেণ্ডিডেটক মানুহবোৰে বিচৰাই নাই বিচৰাৰ কাৰণে নোটাক ভোট দিছে, তেতিয়াহ'লে এনেকুৱাও এটা প্ৰভিজন আনিব পৰা যায় নেকি যে সেই কেণ্ডিডেটক আৰু সেই কনষ্টিটুৱেঞ্চিত যাতে আৰু তেওঁলোকে ইলেক্ট হ'ব নোৱাৰে, এটলিষ্ট 5 বছৰমানৰ কাৰণে বেন কৰিব পৰা যায় নেকি? সেই কথাও কিন্তু চিন্তা চৰ্চা চলিছে, যাতে নোটাৰ যিটো পাৱাৰ বা নোটা অনাৰ যিটো কাৰণ আছিল সেই কাৰণটোৱে মানে তাৰ মানে ফলাফলটো লাভ কৰিব পৰা যায়। আৰু ইয়াত কৈছে যে নোটাই যদি আটাইতকৈ বেছি ভোট লাভ কৰে তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব তাত, আৰু যদি কিবা কাৰণত নহয় তেতিয়াহ'লে গভৰ্ণৰ ৰুল তাত ইম্প'জ কৰা হ'ব। আৰু যিহেতু এতিয়াৰ ৰুলছৰ মতে যদি নোটা কেণ্ডিডেটে বেছি ভোট পায় তেতিয়াহ'লে ছেকেণ্ড হাইয়েষ্ট ভোট পোৱাকৈ জিকাই দিয়ে, মানে তেওঁলোকে উইনাৰ ডিক্লেৰেশ্যন কৰা হয়। আৰু তেনে ক্ষেত্ৰত আমি এইটো দেখা পাওঁ যে নোটাৰটো একো ছিগনিফিকেঞ্চে নাই, আৰু যিমানে নোটাক ভোট দিও লাভ নাই আমাৰ ডিচেণ্ট দেখাবলৈ, কাৰণ অলৰেডি আমি নিবিচৰা এজনে উইনাৰ হৈ গৈছে। আৰু এনেকুৱা নোহোৱা নহয়, এনেকুৱা ঘটনা কিন্তু হৈছে য'ত নোটাই কিন্তু উইনাৰ হৈছে, কিন্তু নোটা উইনাৰ হোৱা পিছতো কোনো ধৰণে মানে নোটাৰ যিটো ছিগনিফিকেঞ্চ তাক মানে গ্ৰহণ কৰা হোৱা নাছিল। ইয়াত কৈছে যে in the Madhya Pradesh Assembly election conducted in 2018, the difference between the vote share of the BJP and the Congress was just 0.1%, whereas Nota polled a vote share of 1.4%. 2018 চনৰ মধ্য প্ৰদেশৰ এছেম্বলি ইলেকশ্যনত নটা 1.4 ভোট পাইছিল আৰু বিজেপি আৰু কংগ্ৰেছে 0.1হে পাইছিল। তাৰ মানে মানুহে নোটাক ভোট নিদিয়া নহয়। আৰু এটা আছে চাউথ গোৱালিয়াৰ কনষ্টিটুৱেঞ্চিত চিটিং MLA নাৰায়ণ সিং খুচৱাই 121টা ভোটৰ কাৰণে হাৰিছিল। কাৰ লগত? নোটাৰ লগত। নোটাই ভোট পাইছিল টোটেল 1550টা। আৰু যদি সকলো নোটা ভোটাৰে যদি তেওঁক ভোট দিয়া হ'লে তেওঁৱে জিকি গ'ল হয় বহুত বেছি মাৰ্জিনেৰে, তেনেকুৱা কথা। আৰু এটা উদাহৰণ দিছে 2014 চনৰ লোকসভা ইলেকশ্যনত 2G স্কেম একিউজ MP এ ৰাজা, তেওঁ DMK কেণ্ডিডেট আছিল, তেওঁ হাৰিছিল AIADMK কেণ্ডিডেটৰ লগত। আৰু তাতো কিন্তু নটা এমাৰ্জ হৈছিল এজ এ থাৰ্ড লাৰ্জেষ্ট ভোট শ্বেয়াৰ। হয়তো মানুহে সেইটো কাৰোবাক কেণ্ডিডেটক বিচৰা নাছিল, সেইটো দেখাবলৈ সেইটো কৰিছিল। আৰু তেনেকুৱাকৈ 2019 ইণ্ডিয়ান জেনেৰেল ইলেকশ্যনতো 1.04% যিটো ভোটাৰ আছিল তেওঁলোকে নটাত ভোট দিছিল। বিহাৰ, আছাম, মানে আমাৰ অসমতো হৈছিল, অসমতো 2.08% নোটা ভোটাৰ ওলাইছিল। তাৰমানে মানুহবোৰে
যি কেণ্ডিডেট তেওঁলোকৰ সমষ্টিত উঠিছিল তেওঁলোকক বিচৰা নাছিল, কিন্তু বিচৰা নাছিল যদিও ছেকেণ্ড হাইয়েষ্টক দি দিয়া গৈছিল, সেইবাবে মানে তেওঁলোক উইনাৰ হৈ পৰিছিল। মানে আপুনি নিবিচাৰিলেও বেলেগৰে লাভ হৈ যায়, মানে বেলেগ পাৰ্টিৰে লাভ হৈ যায়। নোটা থকা নথকাটো একেই কথা। সেইকাৰণে এতিয়াৰ পৰা সেইটো হয় অফিচিয়েলি কোনো ধৰণৰ নটিফিকেশ্যন জাৰি কৰা নাই, কিন্তু এতিয়াৰ পৰা সুপ্ৰিম কোৰ্টে এইটো কোৱা কথা ৰিভিউ কৰি আছে যে অনাগত দিনত যদি নোটাই বেছি ভোট পায় তেতিয়াহ'লে ৰি-ইলেকশ্যন হ'ব। আৰু নোটাৰ ভেলু কি আপোনালোকে গম পায় যদি আপোনালোকে ইলেকশ্যন ডিউটি কৰিছে, কাৰণ যদি আমি মক পলত নটাক যদি আমি এটা হ'লেও ভোট নিদিওঁ তেতিয়াহ'লে আমাৰ মক পলটো কমপ্লিট নহ'ব। নোটাৰ সেইটো পাৱাৰ থাকে ইলেকশ্যনৰ টাইমতো। আৰু এনেকুৱা বহুতো আমি উদাহৰণ পাইছোঁ য'ত যদি এ পাৰ্টিৰ কেণ্ডিডেট নাহিলে, বি পাৰ্টিৰ নাহিলে, নমিনেশ্যনত খেলি মেলি হ'ল, চিৰ নাহিল, তেতিয়া যদি অকল এজন পাৰ্টিৰে নমিনেশ্যন তাত ধৰা হৈছিল তেওঁকে উইনাৰ ধৰা হয়, তাত নোটাৰ কথাই নাহে। মানুহে নিজৰ নোটাৰ যিটো মানে অপশ্যন সেইটো ব্যৱহাৰ কৰিবই নোৱাৰে। সেইবোৰৰ পৰা বাচিবলৈও নোটাৰ যাতে গুৰুত্বটো বাঢ়ে তাৰ বাবেও মানে চিন্তা চৰ্চা চলি আছে। ধন্যবাদ। এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰক্সি ভোটৰ বিষয়ে। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে তেতিয়াহ'লে ভোটিং বাই প্ৰক্সি বা প্ৰক্সি ভোটনো কি তাৰ বিষয়ে জনাটো খুবেই দৰকাৰ। আৰু ট্ৰেইনিঙত চাগে আপোনালোকক নিশ্চয় ইয়াৰ বিষয়ে জনাইছে। আৰু সেই ট্ৰেইনিঙত কোৱা দৰেই মই প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকত উল্লেখ কৰা ভোটিং বাই প্ৰক্সি বা প্ৰক্সি ভোটনো কি তাৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত 5.5.1ত লিখা আছে যে certain categories of service voters have been extended the facility of voting through proxy authorized by themselves. Such electors are called classified service voters, CSVs. সাধাৰণ ভাষাত যদি কওঁ, প্ৰক্সি মানে হৈছে কাৰোবাৰ হৈ আপুনি কাম কৰা। কাৰোবাৰ হৈ ক্লাছত যদি আমি প্ৰেজেণ্ট ছাৰ বুলি কৈ দিওঁ বা প্ৰেজেণ্ট মেম বুলি কৈ দিওঁ, সেয়াও মানে প্ৰক্সি এটেণ্ডেঞ্চ হ'ব, যিটো ইলিগেল হয়, যিটো কৰিব নালাগে যদি বিশেষ কাৰণ নাই। আৰু ঠিক তেনেকৈ ভোটিঙৰ ক্ষেত্ৰতো একেটা কথাই প্ৰযোজ্য হয়। যদি কোনোবাই আপোনাক অথৰাইজ কৰিছে যে মোৰ বদলি তুমি ভোট দি দিবা বা মোৰ বদলি আপুনি ভোট দি দিব, কাৰণ বিশেষ কাৰণবশতঃ মই ভোট দিব যাব নোৱাৰোঁ, কিন্তু তাৰ বাবে কিছুমান ৰুলছ আছে, তাৰ বাবে কিছুমান নীতি নিয়ম আছে, বিধান আছে। সেই সম্পূৰ্ণ নীতি নিয়ম যদি পালন কৰিব পাৰে তেতিয়াহে প্ৰক্সি ভোটক গ্ৰহণ কৰা যাব। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ মতে প্ৰক্সি ভোট সকলোৱে দিব নোৱাৰে। প্ৰক্সি ভোটৰ বাবে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ইলেকশ্যনৰ লগত জড়িত বিভিন্ন অফিচাৰৰ লগত কথা পাতি বিভিন্ন কাম কৰি ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ লিষ্ট এটা বনায়। আৰু সেই ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ লিষ্টৰ মতে সেই লিষ্টত যদি আপোনাৰ নাম থাকে তেতিয়া আপুনি তাত গৈ ভোট দিব পাৰে। আৰু এয়া সকলোৱে নোৱাৰে, মই বাৰে বাৰে কৈছোঁ। আৰু আপোনালোকে চাগে গম পায়, যদি আৰ্মিত চাকৰি কৰে বা ডিফেন্সত চাকৰি কৰে তেতিয়া সেই পুৰুষৰ পত্নীজনীয়ে সেই কাৰ্যটো কৰিব পাৰিব। You will be supplied with a list of the CSVs if any for your polling station. আৰু আপোনাৰ পলিং ষ্টেচনত কিমান ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ্ছ আছে আপুনি সেইটো গম পাই যাব, সেইটো আপোনাক প্ৰদান কৰা যাব। This list of the CSVs is deemed to be a part of the marked voter list for your polling station. আৰু আপোনাৰ পলিং ষ্টেচনৰ বাবে যিটো মাৰ্ক কপি দিব, ছাপ্লাই কৰিব, তাত CSVৰ যিবোৰ ভোটাৰ থাকিব তাত অলৰেডি মানে মাৰ্ক কৰা থাকিব যে এই ভোটাৰজন বা ইলেক্টৰজন CSVৰ অন্তৰ্গত। Therefore, you must treat the proxy as if the actual service voter is present in front of you. আৰু ইয়াত কৈছে যে সেইবাবে যদি কোনো এজন ব্যক্তি CSV ভোটাৰৰ বাবে ভোট দিব আহে আৰু তেওঁ যদি অথৰাইজ পাৰ্চন হয় তেতিয়া আপুনি সেই ব্যক্তিজনক একচুৱেল পাৰ্চন বুলিয়ে গণ্য কৰিব।
তেনেকুৱা কৈছে 5.5.2 কৈছে যে certain categories of service voters have been extended the facility of voting through proxy authorized by themselves. Such electors are called classified service voters. You will be supplied with a list of CSVs, if any, for your polling station. This list of CSV is deemed to be part of the markable list for your polling station. Therefore, you must treat the proxy as if the actual service voter is present in front of you. গতিকে ইয়াত সেম কথাকেইটাই ৰিপিট কৰিছে যে যদি CSV বা প্ৰক্সি ভোটাৰ আহে তেতিয়াহ'লে CSV লিষ্টত তেওঁৰ নাম থাকিব, মাৰ্ক কপিটো তেওঁৰ মেনশ্যন থাকিব আৰু তেনেদৰে তেওঁক ভোট দিবলৈ দিয়া যাব। আৰু কৈছে ইন কেছ অফ এ প্ৰক্সি দ্য নম্বৰ টু বি এণ্টাৰ্ড ইন দ্য ছেকেণ্ড কলম মেন ফৰ দ্য চিৰিয়েল নম্বৰ অফ ইলেক্টৰ্ছ অফ দ্য ৰেজিষ্টাৰ অফ electors from 17A shall be his serial number as allotted in the CSV list. To distinguish this number from the serial number of electors, the letters PV, acronym for proxy voter, must be put as a suffix inside a bracket. আৰু যেতিয়া আপুনি সেই ভোটাৰজনৰ বিষয়ে 17A মেনশ্যন কৰিব যে এইজন ভোটাৰে ভোট দিলে তেওঁক যাতে আমি ডিষ্টিংগুইছ কৰিব পাৰোঁ যে এওঁ মানে CSVৰ লিষ্টৰ ভোটাৰ হয়, তেতিয়া তেওঁৰ চিৰিয়েল নাম্বাৰত আপুনি PV বুলি লিখিব লাগিব। PV মানে আছে প্ৰক্সি ভোটাৰ। ইলাষ্ট্ৰেশ্যন ইয়াত এটা উদাহৰণ দিছে লেট এ প্ৰক্সি ভোটাৰ বি এট চিৰিয়েল নম্বৰ 1 অফ দ্য CSV লিষ্ট ইন হিজ কেছ দ্য নম্বৰ টু বি এণ্টাৰ্ড ইন কলম 2 অফ ফৰ্ম 17A উইল বি 1 PV। আৰু যদি সেই আপোনাৰ পুলিং ষ্টেচনত ভোট দিব অহা সেই ব্যক্তিজন তেওঁ CSVৰ লিষ্টত আছে। CSV লিষ্ট হয়তো 10জন 20জন থাকিব পাৰে আৰু প্ৰথমজনে যদি ভোট দিবলৈ আহে তেতিয়া আপুনি 1 ইন দ্য ব্ৰেকেট PV বুলি কেপিটেল লেটাৰ লিখিব 17A কলমটোত। Similarly, a proxy voter at serial number 5 of the CSV list shall be entered as 5 PV আৰু যদি 5 নম্বৰ আহে তেতিয়া 5 PV 6 নম্বৰ 6 PV এনেকুৱাকৈ এই বস্তুটো গৈ থাকিব। তো আশা কৰোঁ আপোনালোকে প্ৰক্সি ভোটাৰনো কি বা ভোটিং বাই প্ৰক্সিনো কি এই বিষয়ে পুংখানুপুংখকৈ গম পালে। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম কেতিয়া আপোনালোকে বা আপুনি যদি প্ৰিচাইডিং অফিচাৰ হয় তেন্তে আপোনাৰ পুলিং ষ্টেচনত কোনো এজন ভোটাৰ বা ইলেক্টৰ আহি যদি চিক্ৰেচি অফ ভোটিঙক যদি লাঘৱ কৰে বা চিক্ৰেচি অফ ভোটিঙক যদি ভায়লেট কৰে বা অন্যান্য ভোটিং প্ৰচিজাৰক যদি খেলি মেলি কৰে বা তেওঁ যদি সেইবোৰ নেমানে তেতিয়া কি পৰিৱেশ হ'ব, তেতিয়া আপুনি সেই ব্যক্তিজনক ভোট দিবলৈ দিবনে নাই, আৰু যদি ভোট দিবলৈ দিব তেতিয়া কি হ'ব, আৰু যদি ভোট দিবলৈ নিদিয়ে তেতিয়া আপুনি কি কি কাৰ্য কৰিব লাগিব তাৰ বিষয়ে বিতংকৈ জনাবলৈ চেষ্টা কৰিম। মই এই বিষয়টো প্ৰিচাইডিং অফিচাৰ ডায়েৰীৰ পৰা লৈছোঁ। ৰিফিউজেল টু অবে দ্য ভোটিং প্ৰচিজাৰ বুলি এটা কলম দিয়া আছে প্ৰিচাইডিং অফিচাৰ ডায়েৰীৰ 5.1ত আৰু সেয়া হৈছে চেপ্টাৰ 5 স্পেচিয়েল কেছেছ। 5.1.1ত আছে যে PO presiding officer ensures that an elector permitted to vote shall maintain absolute secrecy of voting inside the polling station. He shall strictly obey the voting procedure. তো ইয়াত কৈছে যেতিয়াই কোনো এজন ইলেক্টৰ বা ভোটাৰে আপোনাৰ পলিং ষ্টেচনত ভোট দিব আহিব তেতিয়া আপোনাৰ এইটো কৰ্তব্য হ'ব, আপোনাৰ দায়িত্ব হ'ব যে সেই ইলেক্টৰ বা ভোটাৰজনে কমপ্লিট চিক্ৰেচি অফ ভোটিংটোক মেইনটেইন কৰে। তেওঁ যাতে কোনো কাৰণতেই নকয় যে মই এক্সক ভোট দিম, ৱাইক ভোট নিদিওঁ, জেডকো মই ভোট নিদিওঁ, মই কাকোৱে ভোট নিদিওঁ, মই নটাক ভোট দিম, তেনেকুৱা যাতে কথা কয় তেতিয়া কিন্তু সেয়া ভোটিং প্ৰচিজাৰক উলংঘা কৰা হ'ব। আৰু তেওঁ এইটোও ক'ব পাৰে যে পুলিং এজেণ্টটো এক্স পাৰ্টিৰ, মই ইয়াক ভাল নাপাওঁ, এই তাক বেয়াকৈ কৈছে, তাক মানে মাৰিব খুজিছে, আৰু যিসকল পুলিং অফিচাৰ থাকে তেওঁলোকৰ কথা নাই শুনা, তেওঁলোকক দম দিছে, তেওঁলোকক গালি পাৰিছে, তাত মেচিন খেলি মেলি কৰিবলৈ চেষ্টা কৰিছে, তাত বিশৃংখলতা সৃষ্টি কৰিব বিচাৰিছে, চকী টেবুল হিলাহিলি কৰিছে, ভিৰত থকা মানুহক তেওঁ
কিবা কিবি কথা কৈ তেওঁলোককো অশান্ত কৰিব বিচাৰিছে তো সেয়াই সকলো কাৰ্যই ভোটিং প্ৰচিজাৰ ভায়লেশ্যন কৰা হ'ব আৰু সেই বস্তুটো যদি ভায়লেশ্যন কৰা যদি প্ৰিচাইডিং অফিচাৰে দেখা পায় তো তেওঁ কিন্তু সেই ব্যক্তিজনক ভোট দিবলৈ মানে ভোট দিবলৈ ক'ব নোৱাৰে আৰু কাৰণ তেওঁ মানে ভোটিং প্ৰচিজাৰটো একেবাৰে নষ্ট কৰি পেলালে কোনো কাৰণতে নোৱাৰে সেইটো ঠিক আছে তাৰপিছত কৈছে ইফ এন ইলেক্টৰ ৰিফিউজেছ টু অবে দ্য ভোটিং প্ৰচিজাৰ ইভেন আফটাৰ এ ৱাৰ্ণিং ইছ্যুড বাই ইউ ছাচ এন ইলেক্টৰ শ্বেল নট বি এলাউড টু ভোট তো আপুনি প্ৰথমত এটা কাম কৰি চাব পাৰে যে আপুনি কিন্তু ভোটিং প্ৰচিজাৰটো খেলি মেলি কৰিছে সেইবাবে আপোনাক মই ৱাৰ্ণিং দিছোঁ আপুনি যাতে নেক্সট টাইম এই কামটো নকৰে বা এতিয়া যিটো কৰিলে আৰু যাতে নকৰে সেই কামটো মানে সেই কাৰ্যটো যাতে আপুনি কৰে কিন্তু সেইটো কৰাৰ পিছতো যদি তেওঁ নেমানে তেওঁ যদি এডামেণ্ট তেওঁ মানে জিদ্দি হৈ থাকে তেতিয়া কিন্তু আৰু বেলেগ ৰাস্তা নাই তেওঁক আপুনি বাহিৰ কৰাব লাগিব ইফ দ্য ইলেক্টৰ হেড অলৰেডি বিন ইছ্যুড দ্য ভোটাৰ শ্লিপ ইট মাষ্ট বি উইথড্ৰন ফ্ৰম হিম এণ্ড কেনচেল কিন্তু যদি বোলে আপুনি সেই ভোটাৰজনক বা সেই ইলেক্টৰজনক ভোটাৰ শ্লিপটো দিয়ে দিলে তেতিয়া কি কৰিব তেতিয়াও তেওঁ মানে বিশৃংখলাৰ সৃষ্টি কৰি আছে তেতিয়া তেওঁৰ পৰা ভোটাৰ শ্লিপটো আপুনি লৈ ল'ব আৰু তেওঁৰ সেইটো ভোটাৰ শ্লিপটো কেনচেল কৰি দিব তাৰপিছত কৈছে দ্য এফৰমেনশ্যন ভায়লেশ্যন অফ দ্য ভোটিং প্ৰচিজাৰ বাই এন ইলেক্টৰ উইল বি ৰেকৰ্ডেড এজ ফল'জ আৰু তেতিয়া আপুনি তেওঁক আউট কৰি তেওঁ বাহিৰ কৰি যিটো 17A থাকিব তাত আপুনি লিখিব নট এলাউড টু ভোট আপুনি তাত লিখিব লাগিব নট এলাউড টু ভোট বা ফাৰ্ষ্ট পুলিঙে লিখি দিব নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড বুলি শ্বেল বি ৰিটেন বাই ইউ ইন দ্য ৰিমাৰ্কছ কলম অফ দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ফৰ্ম 17A এগেইনষ্ট দ্য ইলেক্টৰ্ছ এণ্ট্ৰি তো ইয়াত প্ৰিচাইডিং অফিচাৰকে লিখিব দিছে ইউ মাষ্ট পুট ইয়ৰ ফুল ছিগনেচাৰ বিল' ডেট এণ্ট্ৰি তাৰপিছত আপুনি সেইটো লিখা পিছত যে নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড সেইটো লিখা পিছত তলত আপোনাৰ ফুল ছিগনেচাৰটো মাৰিব ন' চেঞ্জ শ্বেল হাউএভাৰ বি মেড ইন দ্য চিৰিয়েল নম্বৰ অফ ডেট ইলেক্টৰ অৰ অফ এনি ছাকচিডিং ইলেক্টৰ ইন কলম 1 অফ দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ কিন্তু কলমটো আপুনি একো খেলি মেলি নকৰিব 1 2 3 4 5 6 যোনটো চিৰিয়েল নম্বৰত আছে সেই চিৰিয়েল নম্বৰ তাত থাকিব এনেকুৱা নহয় যে এতিয়াতো মেচিনতো ভোট দিয়া নহ'ল তাৰ মানে মেচিনতো কমি থাকিব ইয়াত বাঢ়ি থাকিব সেইটো আপুনি একো ভয় খাব নালাগে ইয়াত যদি বাঢ়িও থাকে আপুনি সেইটো মাইনাছ কৰিব পাৰে সেইটো তাৰ অপশ্যন আছে 17C আছে অন্যান্য বিভিন্ন ফৰ্মতো সেই অপশ্যনটো আছে গতিকে আশা কৰোঁ আপোনালোকে নট এলাউড টু ভোট ভোটিং প্ৰচিজাৰ ভায়লেটেড কি হয় যদি এনে পৰিস্থিতি হয় চিক্ৰেচি অফ ভোটিং যদি লাঘৱ কৰে তেতিয়া কেনে কাৰ্য হ'ব পাৰে কেনে কাৰ্য কৰিব পাৰে তাৰ বিষয়ে গম পালে ধন্যবাদ এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইলেকশ্যন ডিউটিত সন্মুখীন হোৱা কিছুমান পৰিস্থিতিৰ বিষয়ে মই অলৰেডি বহুতো ভিডিঅ' বনাইছোঁ য'ত মই বিভিন্ন ধৰণৰ সম্ভাৱ্য পৰিস্থিতিৰ বিষয়ে বৰ্ণনা কৰিছোঁ একৰ্ডিং টু দ্য প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক আৰু আজি এই ভিডিঅ'টিত আমি জানিবলৈ চেষ্টা কৰিম ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট যদি এনে পৰিস্থিতি ক্ৰিয়েট হয় তেনে আপুনি সেই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট মানে হৈছে যেতিয়া কোনো এজন ইলেক্টৰ বা ভোটাৰ আপোনাৰ পলিং ষ্টেচনলৈ আহে আৰু ফাৰ্ষ্ট পুলিঙে তেওঁৰ কাম কৰে ছেকেণ্ডে তেওঁ কাম কৰে আৰু থাৰ্ডে যেতিয়া তেওঁক ইনডেলিবল ইংক বা অন্যান্য কাম যেতিয়া থাৰ্ডৰ থাকে তেতিয়া তেওঁ যদি কয় যে মই ভোট নিদিওঁ আৰু মোৰ মন গ'ল মই ভোট মানে মোৰ ভোট নিদিবলৈ মন গ'ল তেনেকুৱা যদি পৰিস্থিতি হয় বা এই পৰিস্থিতিটো বিভিন্ন ৰূপেও আহিব পাৰে অকল মই ভোট নিদিওঁ তেনেকুৱা নহয় এনেকুৱা পৰিস্থিতিও দেখা গৈছে যেতিয়া ইলেক্টৰজন আহে আৰু আহি তেওঁ হয়তো তেওঁ মেণ্টেলি ডিষ্টাৰ্ব থাকে তেওঁ ভোটিং কম্পাৰ্টমেণ্টত সোমোৱাৰ পিছত তাত মানে তেওঁ খেলি মেলি কৰে তাত তেওঁ বেলেগ বস্তুবোৰ টিপে য'ত মানে টিপিব লাগে তাত নিটিপে নহ'লে তাৰ পৰা তেওঁ পলাই যায় আৰু বিভিন্ন ধৰণৰ পৰিস্থিতি তেওঁ ক্ৰিয়েট কৰিব পাৰে আৰু তেওঁ মই ভোট নিদিওঁ বুলি ক'ব পাৰে
তেনেকুৱা ক'ব পাৰে হয়তো কিছুমানে নক'বও পাৰে নোকোৱাকৈ হয়তো পলাই যাব পাৰে নোকোৱাকৈ ক'ৰবাত বহি থাকিব পাৰে তেনেকুৱা যদি কাৰ্য হয় তেতিয়া সেই তেনে ব্যক্তিক আমি ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট বুলি ক'ব পাৰোঁ কিন্তু ইয়াৰো কিছুমান কথা আছে সেই কথাসমূহ জনাবলৈ চেষ্টা কৰিম ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোটত লিখা আছে যে 5.3.1ত if an elector subsequent to his electoral roll number duly entered in the register of voters form 17A as well as his signature / thumb impression duly taken decides not to vote he shall not to be forced to cast his vote আৰু এনে ইলেক্টৰে যদি তেওঁৰ ফাৰ্ষ্ট পুলিং অফিচাৰে তেওঁৰ যিটো কাৰ্য মেল ফিমেল যিটো কাটিব লাগে সেইটো তেওঁ কাটিলে ছেকেণ্ড পুলিং অফিচাৰে তেওঁৰ সকলো ডিটেইলছ 17A ভৰালে তাৰপিছত তেওঁ যদি ডিচাইড কৰে যে মই ভোট নিদিওঁ তেতিয়া যাতে তেওঁ কোনেও ফ'ৰ্চ নকৰে এই কথাটো কিন্তু আমাৰ পুলিং অফিচিয়েল প্লাছ প্ৰিচাইডিং অফিচাৰো গুৰুত্ব দিব যে নাই নাই আপোনাৰ নামটো লিখা হৈ গ'ল আপুনি ভোট দিবই লাগিব তেনেকুৱা যাতে নকৰে তাৰপিছত a remark to the effect that he has decided not to vote, that is, refused to vote, shall be made by you in the remarks column against his entry in the register of voters. 17A register of voters যিটো লিখা হ'ল মানে তেওঁৰ নামটোতো অলৰেডি লিখা হ'ল এতিয়া সেই ৰিমাৰ্ক ছেকশ্যনত আপুনি লিখিব পাৰে ৰিফিউজ টু ভোট বা ডিচাইডেড নট টু ভোট ৰিফিউজ টু ভোট বা ডিচাইডেড নট টু ভোট বুলি লিখিব লাগিব সেই কলম ছেকশ্যনত সেই ৰিমাৰ্ক ছেকশ্যনত আৰু আপুনি যিহেতু তেওঁৰ নামটো লিখিয়ে দিলে এইটো কাটাকটি কৰাৰ প্ৰয়োজন নাই আপোনাৰ এই বস্তুটো মাইনাছ হৈ যাব গতিকে এনেকুৱা নেভাবিব যে মেচিনত কি হ'ব এতিয়া মেচিনত বোলে অলৰেডি কমি আছে ইয়াত বাঢ়ি আছে সেইটো আপুনি চিন্তা নকৰিব কাৰণ সেইটো মাইনাছ কৰিব পাৰে তাৰপিছত you must put your full signature below that remark আৰু সেই ৰিমাৰ্কটো লিখাৰ পিছত refuse to vote বা decided not to vote সেইটো লিখাৰ পিছত আপুনি প্ৰিচাইডিং অফিচাৰে ফুল সিগনেচাৰ এটা মাৰিব ৰিমাৰ্কৰ তলত in part 1 of the form 17C in place of under rule 49 in the bracket O in item 3 বা left without voting বা refuse to vote বুলি আপুনি লিখিব পাৰে under rule 49 in the bracket or ভিতৰত will be inserted for those electors who after signing in register of voters form 17A wish to leave without voting তাৰপিছত the signature or thumb impression of the elector shall also be obtained against such remark আৰু আপুনি তেওঁৰ signature or thumb impressionটো ল'ব লাগিব যিজন ইলেক্টৰে ভোট দিবলৈ মান্তি নহ'ল যিহেতু তেওঁ ভোট দিবলৈ মান্তি নহ'ল তেওঁ হয়তো সিগনেচাৰ বা সাইন দিবলৈও মান্তি নহ'ব তেনে ক্ষেত্ৰত আৰু উপায়টো নাই তেওঁ আৰু হেতু সিগনেচাৰ কৰিবলৈ মানে মান্তি নহ'ল বুলি আমি হয়তো লিখিব পাৰোঁ এইটো প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকত সেইটো কোৱা নাই ইয়াত জাষ্ট ল'বলৈ কৈছে তো আপুনি ট্ৰাই কৰিব তাৰপিছত It shall, however, not be necessary to make any change in the serial number of the elector or of any succeeding electors in column 1 of register of voters. আৰু যিটো serial number তেওঁৰ নামত লিখা হ'ল সেইটো কিন্তু কাটকুট কৰি বা সেইটো ৰিপ্লেচ কৰি পুনৰ লিখাৰো প্ৰয়োজন নাই বুলি কৈছে if the allot button on the control unit has been pressed to make the ballot unit ready for recording a vote by an elector but he refuses to vote either you/third polling officer whoever is in charge of the control unit should direct the next voter straight away to proceed to the voting compartment to record his vote after entering necessary remark in register of voters from 17A আৰু কৈছে যদি বোলে থাৰ্ড পুলিঙে বা আপুনিও হ'ব পাৰে প্ৰিচাইডিং অফিচাৰ আপুনি বেলট বাটনটো চিউ টিপিয়ে দিলে কাৰণ কোনেনো জানে তেওঁ ভোটটো নিদিয়ে বুলিতো গম পোৱা নাছিল আৰু তেতিয়া কিন্তু আপুনি একো ভয় খাবলৈ প্ৰয়োজন নাই আপুনি নেক্সট যিজন ভোটাৰ আহিব তেওঁ ক'ব পাৰে যে আপুনিয়ে যাওক কাৰণ মানে বেলট বাটন টিপাই আছে তাৰপিছত
If the allot button on the control unit has been pressed to release voting on the ballot unit for a last elector but he refuses to vote, in that cases, as a first step, you/third polling officer, whoever is in charge of the control unit shall put the power switch in the rear compartment of the control unit to off position and disconnect the VVPAT from the control unit. আৰু যদি বোলে লাষ্ট ভোটাৰজন আপোনাৰ পলিং ষ্টেচনত ভোট দিব আহিল আৰু তেওঁৱে যদি ভোট দিবলৈ নিবিচাৰে, চব কামটো কৰাৰ পিছত থাৰ্ড পলিঙে যেতিয়া বেলট ইউনিট টিপিলে তাৰপিছত যদি তেওঁ কয় মানে সেই যিটো বেলটটো যেতিয়া ইছ্যু কৰিলে চিউ তাৰপিছত যদি তেওঁ মানে ভোট দিবলৈ অমান্তি হয় তেতিয়া কি কৰিব? তেতিয়াতো নেক্সট ভোটাৰ নাই, তেতিয়া আপুনি চিউৰ যিটো অফ মানে ছুইচ, সেই ছুইচটো অফ কৰিব, ডিছকানেক্ট কৰিব ভিভিপেটটো। তাৰপিছত ইন দ্য ছেকেণ্ড ষ্টেপ, আফটাৰ ডিছকানেক্টিং দ্য ভিভিপেট ফ্ৰম দ্য কণ্ট্ৰল ইউনিট, দ্য পাৱাৰ ছুইচ শ্বুড এগেইন বি পুট অন। তাৰপিছত পুনৰ আপুনি কানেকশ্যন কৰি ছুইচ অন কৰিব, বিজি লেম্পটো গুচি যাব আৰু ক্ল'জ বাটনটো টিপিব। আৰু if this whole process is not followed in such a case, the close button will not be functional, and without closing the control unit it will not give the result, because the result button will also become functional only after the close button is pressed. So apuni yat jitu কথা ক'লে যে ফাৰ্ষ্টত আপুনি ডিছকানেক্ট কৰক, তাৰপিছত আকৌ ৰিকানেক্ট কৰক, তাৰপিছত চিউ অন কৰক, তেতিয়াহে মানে আপোনাৰ সেই আৰু সেই মানে বেলত টিপাটো এইটো কিবা হৈ যাব, কেঞ্চেল হৈ যাব। ঠিক আছে, মই এইটো পুনৰ পঢ়ি দিছোঁ। ইয়াত কৈছে যে whoever in charge of the control unit shall put the power switch off in the rear compartment of the control unit to off position and disconnect the VVPAT from control unit. In the second step, after disconnecting the VVPAT from the control unit, the power switch should again be put on. Disconnect কৰাৰ পিছত ৰিকানেক্ট কৰাৰ প্ৰয়োজন নাই, আপুনি পুনৰ ছুইচ অন কৰক, চিউৰ বিজি লেম্পটো গুচি যাব আৰু ক্ল'জ বাটনটো ফাংচনেল হৈ যাব, আৰু তেতিয়া আপুনি ক্ল'জ বাটনটো টিপক। ঠিক আছে, ইফ দিছ হোল প্ৰচেছ ইজ নট ফ'ল'ড, আৰু যদি আপুনি সেই কাৰ্যটো নকৰে তেতিয়াহ'লে কিন্তু ক্ল'জ বাটনটো ফাংচনেল নহ'ব আৰু লগতে ৰিজাল্ট বাটনটো ফাংচনেল নহ'ব। বুজি পালে? একদম সহজ। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিৰ দ্বাৰা উপকৃত হ'ব। ধন্যবাদ। কিন্তু প্লিজ এবাৰ ক্ৰছ ভেৰিফাই কৰি ল'ব, এবাৰ হ'লেও নিজেই প্ৰেচাইডিং অফিচাৰ হেণ্ডবুকটো পঢ়িব। ধন্যবাদ। প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম একৰ্ডিং টু প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুক, তাত ছিকিউৰিটি এৰেঞ্জমেণ্ট এণ্ড পলিং ষ্টেচন বুলি এটা অধ্যায় আছে। গতিকে সেই অধ্যায়নো কি তাৰ বিষয়ে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। ছিকিউৰিটি এৰেঞ্জমেণ্ট এণ্ড পলিং ষ্টেচন, তাৰ মানে অসমীয়াত হ'ব যে কেনেকুৱাকৈ কি কাৰ্যত আমি ছিকিউৰিটি এৰেঞ্জমেণ্ট ৰূপে কৰিব লাগিব বা কৰিম এজ এ প্ৰিচাইডিং অফিচাৰ, সেই বিষয়ে জনাবলৈ চেষ্টা কৰিম। মানে হৈছে নিৰাপত্তা ব্যৱস্থা কেনেকৈ আমি পলিং ষ্টেচনত বজাই ৰাখিম। নম্বৰ 1, during elections the commission deploys central armed police forces for the smooth conduct of elections. The local state police, including all its variants, and central paramilitary forces stand deputed to the Election Commission of India at the time of elections, and they come under its superintendence and control for all purposes. The Commission uses the services of personnel of these forces for smooth conduct of elections. তো প্ৰথমতে কৈছে যে আপোনাৰ পলিং ষ্টেচনত হয়তো CRPF বা চেণ্ট্ৰেল আৰ্ম পুলিচ ফৰ্চেছ দিয়া যাব পাৰে, আৰু যদি নাই দিয়া তেতিয়াহ'লে লোকেল ষ্টেট পুলিচ ফৰ্চটো দিবই। হয়তো CRPF দিব, নহয়তো লোকেল ষ্টেট পুলিচ ফ'ৰ্চ আপোনাক দিব, আৰু নহ'লে বিভিন্ন ধৰণৰ অন্যান্য পেৰামিলিটাৰী ফ'ৰ্চ আপোনাক দিব পাৰে, আৰু সেয়া কমপ্লিটলি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ছুপাৰিণ্টেণ্ডেঞ্চ আৰু কণ্ট্ৰলত থাকিব, আৰু তেওঁলোকে আপোনাৰ পুলিং ষ্টেচনৰ ছিকিউৰিটিটোক মেনেজ কৰিব। 2, as per the Commission's instructions, where CAPF personnel are deployed at the polling station, they are used as static force outside the polling station. আৰু ইলেকশ্যন কমিশ্যনৰ গাইডলাইনৰ মতে CAPF পাৰ্চনেল যদি আপোনাৰ পলিং ষ্টেচনত দিয়া হৈছে
তেতিয়াহ'লে তেওঁলোকক মানে পুলিং ষ্টেচনৰ বাহিৰত ষ্টেটিক ফ'ৰ্চ হিচাপে ব্যৱহাৰ কৰিব বুজি পালে তাৰপিছত 3 নম্বৰ কৈছে ইট চেল কিপ এ ৱাচ স্পেচিফিকেলি অন দ্য ফলোইং তো তেওঁলোকৰ কি দায়িত্ব থাকিব No unauthorized person is present inside the polling station at any time during the poll. যেতিয়া পোলিং চলি থাকিব ইলেকশ্যন চলি থাকিব সেই সময়ত কোনো ধৰণৰ আনঅথৰাইজ মানে যি ব্যক্তি পোলিং ষ্টেচনত থাকিব নোৱাৰে তেনে ব্যক্তি পোলিং ষ্টেচনত যদি থাকে তেওঁক মানে উলিয়াই পেলোৱাৰ দায়িত্ব এওঁলোকৰে থাকিব Next, ensure that polling party or the polling agents do not attempt to cast any vote when no voter is present inside the polling station. আৰু যদি polling party, polling agent তেওঁলোক যদি থাকে হয়তো বিভিন্ন কাৰণত থাকিব পাৰে তেওঁলোক যদি থাকে তেওঁ যাতে কাৰো বাবে তেওঁ যাতে ভোটটো নিদিয়ে সেইটো যাতে মানে গুৰুত্ব দিয়ে সেইটো সিকিউৰিটি সকলৰ দায়িত্ব আৰু 3 নম্বৰ no polling officer shall accompany any voter to the voting compartment আৰু কোনো এজন পোলিং অফিচাৰে কোনো এজন ভোটাৰৰ লগত গৈ ভোট মানে যিটো ভোটিং কম্পাৰ্টমেণ্ট তাত গৈ কাক ভোট দিব লাগে সেইটো মানে তেওঁ ক'ব নোৱাৰে ঠিক আছে তাৰপিছত no polling agent or polling officer shall threaten any voter or make any gesture to threaten them তাৰপিছত কোনো কাৰণতেই পোলিং অফিচাৰেও ক'ব নোৱাৰে যে আমুকক ভোট দিয়ক বা তেওঁ মানে দম দেখাব নোৱাৰে তেওঁ চকুৰ ষ্টাইলেৰে চকুৰ অংগী ভংগীৰে দেহৰ অংগী ভংগীৰে বা পুলিং এজেণ্টেও কোনো কাৰণতে কাকো থ্ৰেটেন ভয় খুৱাব নোৱাৰে ভোটাৰসকলক যাতে মানে তেওঁ আমুকক ভোট দিয়ে বা তামুকক ভোট দিয়ে বা ভোট দিবই লাগিব তেনেকৈ ক'ব নোৱাৰে নো আৰ্মছ shall be carried inside the polling station আৰু কোনো ধৰণৰ আৰ্মছ পোলিং ষ্টেচনৰ ভিতৰত নিয়া নহ'ব আৰ্মছ বুলি ক'লে দা কটাই মানে যিয়ে নহওক বন্দুক এইবোৰ নিব নোৱাৰে No silent rigging of poll process shall take place আৰু কোনো কাৰণতেই এজন ভোটাৰে যাতে এটাতকৈ বেছি ভোট দিব নোৱাৰে সেইটো চাব লাগিব তাৰপিছত কৈছে if the CAPF personnel is posted at the entrance of the polling station discovers violation of the election process as above or observes something unusual going on inside the polling station he shall not interfere in the poll process but report the same to the officer in charge of the CAPF party at polling station or the observer আৰু যদি কিবা কাৰণত CAPF মানে দেখিছে যে কিছুমান আনইথিকেল বা মানে ভোটিং প্ৰচিডিউৰটো খেলিমেলি কৰা কিছুমান ইলেমেণ্ট পোলিং ষ্টেচনৰ বাহিৰত যদি কাৰ্য কৰি আছে তেতিয়াহ'লে সেই CAPF পাৰ্টিৰ ব্যক্তিজনে বা সেই CAPF অফিচাৰজনে পোলিং ষ্টেচনৰ যিজন মুৰব্বী থাকিব তেওঁক নহ'লে অবজাৰ্ভাৰক কথাটো জনাব আৰু তেওঁ নিজাববীয়াকৈ একো ষ্টেপ নল'ব The officer in charge of CAPF party will in turn bring it to the notice of the returning officer and also observer immediately in writing for further necessary action. আৰু তাৰ পিছত প্ৰিচাইডিং অফিচাৰে ৰিটাৰ্ণিং অফিচাৰক জনাব আৰু নহ'লে অবজাৰ্ভাৰক জনাব আৰু ইয়াৰ বাবে নেচেচাৰী একশ্যন ল'বলৈ ক'ব in the buildings which have more than one polling station and where only half a section of the CAPF personnel is deployed the CAPF personnel selected for duty at the entrance of the polling station may be asked to oscillate from one polling station to another and look at what is going inside these polling stations and report to the officer in charge of the CAPF party or to the observer if any irregularity is observed by him আৰু যদি এটা পোলিং ষ্টেচনত দুটা চেণ্টাৰ আছে মানে এটা বিল্ডিঙত বুলি ক'ব লাগিব কোৱাটো ভুল হ'ল এটা বিল্ডিঙত যদি দুটা বা তাতোধিক যদি পোলিং ষ্টেচন আছে তেতিয়া তাত থকা CAPF যিবোৰ ব্যক্তিসকল থাকিব তেওঁলোকে অকল এটা পোলিং ষ্টেচনতে যাতে থমকি নৰয় সেই কাৰ্যটো কিন্তু তেওঁলোকে কৰিব লাগিব নেক্সট Returning officer/observer will report cases from where adverse reports are received from the CAPF parties for further instructions of the commission. আৰু যদি ৰিটাৰ্ণিং অফিচাৰ বা অবজাৰ্ভাৰে যদি বিভিন্ন ধৰণৰ ৰিপৰ্ট পায় ফ্ৰম দ্য CAPF পাৰ্টি যে এনে পোলিং ষ্টেচনত এনে কাৰ্য সংঘটিত হৈছে তেতিয়াহ'লে কমিশ্যনক সেয়া
কমিশ্যনক সেইটো খবৰ দিব আৰু কমিশ্যনে যি সিদ্ধান্ত ল'ব সেয়াই মানে মেইন হ'ব নেক্সট ইট ইজ ফাৰ্ডাৰ clarified that the CAPF personnel posted at the entrance of the polling station shall not verify the identity of electors coming into the polling station to cast their votes as such verification is the duty of the polling personnel আৰু কোনো কাৰণতে CAPF personnel সকলে তেওঁলোকটো হয়তো বাহিৰত থাকিব নহলে এন্ট্ৰেন্সত থাকিব তেওঁলোকে ইলেক্টৰে ভোটাৰ কাৰ্ড আনিছে নে অন্যান্য কাৰ্ড আনিছে নে নাই সেই কাৰ্যটো তেওঁলোকে চোৱা নহয় মানে তেওঁলোকে কোনো কাৰণতে ভোটাৰ আইডেন্টিফিকেশ্যন কাৰ্যটো নকৰে সেইটো তেওঁলোকে কৰাৰ অধিকাৰ নাই সেই কাৰ্যটো কৰিব মাত্ৰ পোলিং অফিচাৰ সকলে according to the commission's instructions the CAPF personnel should not be positioned inside the polling station আৰু কোনো কাৰণতে CAPF personnel সকল পোলিং ষ্টেচনৰ ভিতৰত কিন্তু তেওঁলোক ডিপ্লয়ড নহয় In case of disorder/disturbance in polling stations, presiding officers shall exercise the power conferred under Section 131 of the Representation of the People Act 1951 and use of the presence of CAPF/state police in case of occurrence of any untoward incident affecting the free and fair poll processes. আৰু যদি কিবা কাৰণত পোলিং ষ্টেচনত কিবা ঘটনা হয় যিটো ঘটনাৰ দ্বাৰা সম্পূৰ্ণ ভোটিং প্ৰচেছ শেষ হৈ যাব পাৰে তেতিয়া প্ৰিচাইডিং অফিচাৰে নিজৰ পাৱাৰটো সেকশ্যন 131ৰ মতে হেতু তেওঁ এপ্লাই কৰিব আৰু ষ্টেট পুলিচ বা CAPFক দায়িত্ব দিব যাতে যিসকল ব্যক্তিয়ে খেলিমেলি কৰিছে তেওঁলোক যাতে ধৰে ইন দিছ ৰিগাৰ্ড দেয়াৰ শ্বেল বি প্ৰপাৰ কোঅৰ্ডিনেশ্যন বিটুইন presiding officer and CAPF/state police force posted at the polling station আৰু তেনে ক্ষেত্ৰত presiding officer আৰু CAPF বা state police force যাতে একেলগে কাৰ্য কৰে সেই কামটো মানে সম্পাদন হ'ব লাগিব একেলগে presiding officers and CAPF/state police force may be briefed suitably for mutual coordination with each other during the poll process the DEO and CP/SP shall brief the CAPF state police about this provision আৰু কৈছে যে এই সম্পূৰ্ণ কাৰ্য মানে ডিস্ট্ৰিক্ট ইলেকশ্যন অফিচাৰকো জনাব লাগিব যে এনেকুৱা কাৰ্য কৰিছে আৰু এই সকলোৱে মিলি এই কাৰ্যটো কৰিব লাগিব তাৰ পিছত আছে লাষ্টত হেড কৈছে যে after the poll is completed the poll EVM/VVPATs and the presiding officers shall be escorted by a contingent of CAPF to the reception center Details in this regard shall be worked out by the DEO and SP in consultation with observer in advance. আৰু যেতিয়া পুলিং শেষ হৈ যাব EVMবোৰ পেকিং হৈ গ'ল অন্যান্য পুলিং মেটেৰিয়েল পেকিং হৈ গ'ল তাৰ পিছত EVM VVPAT এই সকলো বস্তু প্ৰিসাইডিং অফিচাৰে পুলিং পাৰ্টিৰ লগত লৈ গাড়ীত উঠিব আৰু তেওঁলোকক CAPF নহলে পুলিং মানে পুলিচ বিষয়া সকলে এস্কৰ্ট কৰি ৰিসেপশন সেন্টাৰলৈকে লৈ যাব আৰু এই কাৰ্যটো DEO ডিস্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ বা SPM মিলি এই কাৰ্যটো কৰিব হয়তো সেক্টৰ অফিচাৰৰ দ্বাৰা ধন্যবাদ